হেল্ল' ফ্ৰেণ্ডছ, আজি বনাবলৈ লৈছোঁ আমৰ আচাৰ। তাৰ বাবে আম লৈ লৈছোঁ 1 কেজি। আমখিনি মই ধুনীয়াকৈ গাটো অলপ পানী থাকিব দিয়া নাই, শুকুৱাই লৈছোঁ। মই ধুই লৈ এইদৰে প্লেটত উলিয়াই থৈ দিছোঁ। তেনেদৰে মই শুকুৱাই লৈছোঁ, ৰ'দত শুকোৱা নাই। এফালে আমখিনি সৰু সৰুকৈ কাটি লৈছোঁ। কাটি লৈ এতিয়া সৰহকৈ নিমখ সানি লৈ 1 ৰাতিমান এটা বৈয়ামত ভৰাই থ'ম। এইদৰে আচাৰ থ'লে আচাৰ বহুদিনলৈ বেয়া নহয়, নেভেঁকুৰে। আৰু এইদৰে নিমখ সানি এৰাতি তিয়াই থ'লে আমৰ আঠাটো গুচি যায়। আৰু যিহেতু আঠাটো ভাল নহয় পেটত, বৈয়ামত এইদৰে সাঁফৰ মাৰি এৰাতি এইদৰে থৈ দিম। নেক্সট আমখিনি যিহেতু নিমখ সৰহকৈ দিয়া আছিলে, পানী পানী হৈ গৈছিলে, গতিকে এখন চাকনিত এইদৰে পানীখিনি যাব দিলোঁ। আৰু যাব দিয়াৰ পাছত ইফালে ডলাখনত হালধি সানি আমখিনি এইদৰে মেলি লৈ এইফালে ৰ'দত এটা ৰ'দত শুকুৱাই ল'লোঁ। ইফালে এটা ৰ'দত শুকোৱাৰ পাছত এয়া আমখিনি ধুনীয়াকৈ ড্ৰাই হৈ গৈছে, বেছি শুকোৱা নাই, এটা জোখত ৰখি গৈছে। এইফালে মছলা ৰেডি কৰি লৈছোঁ, সৰিয়হ, পাঁচফোৰণ আৰু কেইটামান জলকীয়া। এতিয়া দুইখিনি মছলা অলপ অলপকৈ ভাজি ল'ম, ভাজি লৈ গুড়ি কৰি ল'ম। বেছিকৈ মই ভজা নাই, বেছিকৈ ভাজিলে মছলাখিনি তিতা তিতা হৈ যাব। গতিকে এইদৰে অলপ গৰম কৰি লৈছোঁ। তাৰপিছত এতিয়া গুড়ি কৰি ল'ম গোটেই মছলাখিনি। বেছিকৈ গুড়ি কৰিলে মছলা গোন্ধ নাথাকে, গতিকে মই অলপ অলপ গোটাকৈ থৈ দিম। এইফালে সৰিয়হখিনি দৰে অলপ ভাজি লৈ গুড়ি কৰি ল'ম। মছলাখিনি গুড়ি কৰি ল'লোঁ। পাঁচফোৰণখিনি মই অলপ অলপ গোটাকৈ থৈ দিছোঁ। সৰিয়হখিনিও অলপ অলপ গোটা হৈছে, কিছুমান অলপ গুড়ি হৈছে। আৰু এইফালে আমখিনিৰ ওপৰত মই সৰিয়হখিনি দি দিছোঁ, দি লৈ অকণমান মিলাই লৈছোঁ। এইফালে তেল গৰম হ'ব দিছোঁ, তাতে খুন্দি লোৱা পাঁচফোৰণ মছলাখিনি আৰু জলকীয়া গুড়ি ইয়াতে দি দিছোঁ আৰু অলপ হালধি দি অলপ সময় গৰম কৰি লৈ এতিয়া আমখিনিৰ ওপৰত ঢালি দিছোঁ। ঢালি লৈ মছলাৰ লগত এইদৰে মিলাই লৈছোঁ। এইদৰে আমখিনি মছলাৰ লগত এইদৰে ধুনীয়াকৈ মিলাই লৈছোঁ। আৰু ইয়াতে ধনিয়া পাউডাৰ অলপ দি দিম। ভালদৰে মিলাই ল'ম ধনিয়া পাউডাৰ দিয়াৰ পাছত। এয়া আমৰ আচাৰ ৰেডি হৈ গৈছে। ধুনীয়াকৈ মছলাৰ লগত চব মিক্স হৈ গ'ল। মছলাবিলাক গোটা গোটাকৈ ৰৈ গৈছে, বেছিকৈ গুড়ি কৰা নাই। যিহেতু বেছি গুড়ি কৰিলে মছলা গোন্ধ নাথাকেগৈ, অলপ গোটাকৈ থ'লে মছলা গোন্ধ থাকি যায় বহুত দিনলৈকে।
এতিয়া এই বৈয়াম দুটাত ভৰাই ল'ম আমখিনি আৰু এতিয়া ওপৰৰ পৰা মই কেঁচা তেল ঢালি দিছোঁ। কেঁচা তেল দিলে কেঁচা তেলৰ যিটো গোন্ধ সেইটো গোন্ধটো বহুত ভাল লাগে আৰু খাবলৈও টেষ্টি হয়। মোৰ আচাৰ ৰেচিপিটো কেনে পালে জনাব। যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব আৰু যদি নতুনকৈ মোৰ চেনেলটো চাইছে তেনেহ'লে কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহোঁ, বাই।